এবাৰ তেজপুৰত সংখ্যালঘু অধ্যুষিত পাঁচমাইল বৰগুৰিত পাঁচ শতাধিক লোকৰ নাম বাদ পৰিল এনআৰচিত। 1964 চনত পাকিস্তানৰ পৰা অহা এইসকল লোকক ভাৰত চৰকাৰে একো একোখন প্ৰমাণ পত্ৰ দি সংস্থাপিত কৰিছিল বৰগুৰিত। অসম চৰকাৰেও এইসকল লোকৰ প্ৰতি পৰিয়ালক দিছিল এবিঘাকৈ চৰকাৰী মাটি। কিন্তু ভাৰত চৰকাৰ নথি দিয়াৰ পিছতো এনআৰচিৰ চূড়ান্ত তালিকাৰ পৰা বৰগুৰিৰ পাঁচ শতাধিক লোকৰ নাম অন্তৰ্ভুক্ত নহল। মোৰ ইয়াতে এটা কথা ক'বলৈ আছে, সেইটো হৈছে কি যে সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক হিচাপে যিহেতু আমাক ইয়াতে ৰিফিউজি হিচাপে গভৰ্ণমেণ্টে যেতিয়া মানি লৈছিলে, সেই হিচাপে আমাক ইয়াতে শৰণাৰ্থী হিচাপে আমাক থাকিবলৈও দিলে, সুবিধা দিলে, ৰেচন দিলে, চব দিলে। দি পেলাই যেতিয়া সিহঁতে প্ৰথম পাঁচটা ডকুমেণ্টছ এবাৰ কেঞ্চেল কৰিলে, কৰাৰ পিছত আকৌ এইটো ৰিইণ্ট্ৰডিউচ কৰিলে। ৰিইণ্ট্ৰডিউচ কৰাৰ পিছত ইণ্টেনশ্যনেলি যোনজন অফিচাৰ আছিলে তেওঁ ইচ্ছাকৃতভাৱে এই মানুহখিনিৰ নামটোক এনৰোল নকৰিলে। এনআৰচিৰ পৰা বাদ পৰাত সোমবাৰে ৰাজপথলৈ ওলাই আহিল এইসকল লোক। প্ৰতিবাদী লোকসকলে এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজিৰাৰ বিৰুদ্ধে শ্লোগান দিয়াৰ লগতে এনআৰচিত নাম অন্তৰ্ভুক্তিৰ দাবী জনায়। গোটেই ৰাজ্যৰ মানুহ গৈছে হিয়াৰিং কৰিবলৈ, কিন্তু হিয়াৰিঙত যোৱাৰ পিছত যেতিয়া হিয়াৰিংটো কমপ্লিট হ'ল বুলি কোৱাৰ পিছতো কিয় আমাৰ নামবিলাক অহা নাই, সেইটো কাৰণে আমি ৰাজ্যৰ পৰা ক'ব বিচাৰোঁ যে আমাৰ হিয়াৰিং অফিচাৰৰ ওপৰত অলপ তদন্ত হ'ব লাগে। যিহেতু হিয়াৰিং অফিচাৰে লাষ্ট হিয়াৰিংটো লৈছে, যিহেতু হিয়াৰিং অফিচাৰে অকণমান তদন্ত ল'লে হয়তো বস্তুখিনি ওলাই আহিব কিহৰ কাৰণে আমাৰ নামটো সোমোৱা নাই। তেজপুৰৰ পৰা অশ্বিনী বৰা, আসাম টকছ।